মাহমৰা বিধায়ক যোগেন মহন আৰু মৰাণৰ বিধায়ক চক্ৰধৰ গগৈক কেবিনেট মন্ত্ৰী বিচাৰি মৰাণত টাই আহোম যুৱ পৰিষদৰ সংবাদমেল। ৰাজ্যত পুনৰবাৰৰ বাবে সংখ্যাগৰিষ্ঠ আসন লাভ কৰি বিজেপি মিত্ৰজোঁট চৰকাৰ গঠন কৰিব। ইতিমধ্যে মন্ত্ৰিত্বৰ প্ৰাৰম্ভিক তালিকা প্ৰস্তুত হোৱা বুলি একাংশ সংবাদ মাধ্যমত চৰ্চা চলি থকাৰ মাজতে আজি মৰাণত টাই আহোম যুৱ পৰিষদ মৰাণ মহকুমা সমিতিয়ে এক সংবাদমেল সম্বোধন কৰি উল্লেখ কৰে যে আহোম জনগোষ্ঠীটোৰ পৰা এইবাৰ বিধানসভালৈ 6জনকৈ বিধায়ক নিৰ্বাচিত হৈছে। গঠন হ'বলগীয়া নতুন মন্ত্ৰী পৰিষদত আহোম জনগোষ্ঠীৰ পৰা 2জনক কেবিনেট মন্ত্ৰী প্ৰদান কৰিবলৈ সংবাদমেলৰ জৰিয়তে দাবী উত্থাপন কৰিছে। মাহমৰা সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী যোগেন মহনক পুনৰবাৰৰ বাবে মন্ত্ৰিত্ব প্ৰদানৰ লগতে দুবাৰকৈ নিৰ্বাচিত হোৱা মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈক নতুন মন্ত্ৰীসভাত কেবিনেট মন্ত্ৰী প্ৰদানৰ দাবী উত্থাপন কৰে সংগঠনটোৱে। এই সমান্তৰালভাৱে এই অসম আজি বিধানসভা নিৰ্বাচিত হৈ গ'ল। যি 26জন যি বিজয়ী প্ৰাৰ্থী তেখেতলোকেও আমি টাই আহোম যুৱ পৰিষদ অসম মৰাণ মহকুমা সমিতিৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আমি আজি আপোনালোকৰ জৰিয়তে তেখেতলোকক আমি জনাবলৈ বিচাৰিছোঁ যে অসমৰ যি সৰ্বাংগীন উন্নতি যি ৰাইজৰ স্বাৰ্থত তেখেতলোকে সদায় মান মাতি যাওক, ৰাইজৰ স্বাৰ্থত কাম কৰি আহক। বিশেষভাৱে আমি ক'বলৈ বিচাৰিছোঁ যি আমাৰ আহোম জনগোষ্ঠীৰ 7জনকৈ যি বিধায়ক নিৰ্বাচিত হৈছে তেখেতলোকক আমি বিশেষভাৱে আমি সমন্বয় জনাইছোঁ তেখেতলোকক। আৰু আমি তেখেতলোকৰ আহোম জনগোষ্ঠীটোৰ কাৰণে আহোমৰ যি কীৰ্তিচিহ্ন হওক বা আহোমৰ যি বিভিন্ন সমস্যা আছে এই সমস্যাৰ যি ওপৰত তেখেতলোকে বিধানসভা মজিয়াত সজোৰে মান মাতক। যিহেতু আপোনালোকে জানে যে আমাৰ আহোম জনগোষ্ঠীটো বিভিন্ন কাৰণত অৱহেলিত হৈ আছে আৰু আমি ভাবোঁ আমাৰ যি কণ্ঠ আমাৰ যি অভাৱ অভিযোগ তেখেতলোকে আমি ভাবিছোঁ তেখেতলোকে বিধানসভা মজিয়াত সজোৰে উত্থাপন কৰিব। আৰু বিশেষভাৱে এইখিনি সময়তে মই চৰকাৰক আৰু এটা অনুৰোধ কৰিব বিচাৰিছোঁ যিহেতু অসমত 40 লাখ আহোম জনগোষ্ঠীৰ লোক আছে, গতিকে এই 40 লাখ আহোম জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰি যি বিজেপিত 4জনকে যি বিধায়ক নিৰ্বাচিত হৈছে সেই 4জনৰ ভিতৰত যিকোনো যোগ্য 2জনক আমি কেবিনেট মন্ত্ৰী হিচাপে আমি টাই আহোম জনগোষ্ঠীৰ কেবিনেট হিচাপে আমি দিবৰ কাৰণে আমি চৰকাৰক আমি অনুৰোধ জনাইছোঁ আজি এই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি। প্ৰত্যেকে দক্ষ আছে সেইকাৰণে তেখেতলোকক ৰাইজে নিৰ্বাচিত কৰিছে। ইয়াৰ বাবে যিহেতু আমাৰ যোগেন মোহন ডাঙৰীয়া তেখেত যোৱাবাৰ কেবিনেট মন্ত্ৰী আছিলে আৰু গতিকে আমি ভাবোঁ তেখেতো আমাৰ জনগোষ্ঠীৰ কাৰণে যথেষ্ট কাম কৰি আহিছে। আমি দেখিছোঁ আমাৰ মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈ ডাঙৰীয়া আছে, তেখেতো আমাৰ জনগোষ্ঠীটোৰ কাৰণে যথেষ্টখিনি কাম আগবঢ়াই নিছে বুলি আমি গম পাইছোঁ। আৰু যিহেতু তেখেতলোকৰ যি আগৰ যি আধৰুৱা কিছু কাম থাকি গ'ল এই কামখিনি তেখেতলোকে পুনৰ আগবঢ়াই নিম বুলি আমাক যিহেতু প্ৰতিশ্ৰুতি দিছে। আৰু তেখেতলোকে যি বিশেষভাৱে মই এইটো কথা ক'ব লাগিব যে আমি ভাবোঁ টাই আহোম যুৱ পৰিষদৰ পিনৰ পৰা চক্ৰধৰ গগৈ আৰু যোগেন মোহনক আমি মন্ত্ৰিত্ব পোৱাটো আমি বিচাৰোঁ। আৰু যিহেতু আমি তেখেতলোকক আমি দেখিছোঁ অনাগত দিনত যি বিগত যি সময়ছোৱা গৈছিলে তেখেতলোকে আমাৰ জনগোষ্ঠীৰ হৈ যথেষ্ট মান মাতিছে আৰু আমি ভাবিছোঁ তেখেতলোকে আমাৰ জনগোষ্ঠীটো হৈ তেখেতলোকে বিধানসভাত হজুৰে দাবী উত্থাপন কৰিব পাৰিব, আমাৰ অভাৱ অভিযোগবিলাক তেখেতলোকে দিব পাৰিব বুলি মোৰ ধাৰণা হয়। গতিকে আমি যোগেন মোহন আৰু চক্ৰধৰ গগৈ ডাঙৰীয়াক আমি মন্ত্ৰী কেবিনেট মন্ত্ৰী হিচাপে দিয়াটো আমি বিচাৰোঁ। হয়, অখিল গগৈ ডাঙৰীয়াকো আমি অশেষ ধন্যবাদ জনাইছোঁ যিহেতু অখিল গগৈ জয় ডাঙৰীয়া জয় মানে ৰাইজৰ জয় আৰু তেখেতে আমি আশা ৰাখিছোঁ তেখেতৰ অনাগত দিনত তেখেতৰ যি চিন্তা সেই চিন্তা ৰাজ্যই তেখেতলোকে আমাক দেখুৱাব আৰু তেখেতলোকৰ যি ধাৰণা যি কাম কৰা হেঁপাহ তেওঁ যি আমি সংবাদ মাধ্যমে গম পাইছোঁ যে তেখেতলোকে এটা নতুন এখন বিভাগৰ গঢ়াৰ কথা কৈছে আৰু প্ৰত্যেক ৰাইজৰ যি অভাৱ অভিযোগ আগৰ পৰা মান মাতি আহিছে এতিয়া আমি ভাবিছোঁ তেখেতলোকে যেতিয়া বিধানসভা মজিয়াত সোমাব তেখেতলোকে আগতকৈ বেছি ধৰণে সজোৰে দাবী উত্থাপন বিধানসভাত কৰিব পাৰিব বুলি মই অনুভৱ কৰোঁ। বৰ্তমান মৰাণ আঞ্চলিক সমিতিৰ তাৰপৰা সহসভাপতি আপোনালোকৰ ইলেক্ট্ৰনিক মাধ্যমৰ যোগেদি আপোনালোকৰ আগত ৰাইজক তথা বিজেপি চৰকাৰক অৱগত কৰিব বিচাৰিছোঁ যে সদ্যঘোষিত বিধানসভাৰ
নির্বাচনত 126 জন অসমৰ বিধায়কে ইতিমধ্যে জয়লাভ কৰিছে। সেইসকললৈ তাৰ আহোম যুৱ পৰিষদ অসম মৰাণ আঞ্চলিক সমিতিৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু মৰাণৰ হৈ চক্ৰধৰ গগৈদেৱক মৰাণ আঞ্চলিক সমিতি ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া বৰ্তমান 7 জন বিধায়কে আহোমৰ জনগোষ্ঠীৰ পৰা প্ৰতিনিধিত্ব কৰিছে আৰু তেওঁলোক ইতিমধ্যে জয়মুখ দেখা পাইছে। বৰ্তমান সতীয়াৰ পৰা ধুবুৰীলৈকে 40 লাখ আহোম জনগোষ্ঠী আছে আৰু তেওঁলোকক প্ৰতিনিধিত্ব কৰিবৰ কাৰণে আমি মৰাণ আঞ্চলিক সমিতিয়ে চক্ৰধৰ গগৈ কেবিনেট মন্ত্ৰী হিচাপে বিচাৰিছোঁ। লগতে মাহমৰাৰ মানচাও যোগেন মোহন ডাঙৰীয়া আগতেও কেবিনেট মন্ত্ৰী আছিল আৰু তেখেতকো আমি বিচাৰিছোঁ। তেখেতসকলে যোগেন মোহন ডাঙৰীয়া আৰু চক্ৰধৰ গগৈ ডাঙৰীয়াই যিধৰণে আহোমৰ হকে বলিষ্ঠভাৱে সিংহৰ দৰে গুজৰি আছিল আৰু জনজাতিকৰণ আৰু আমাক স্বায়ত্ব শাসনৰ ক্ষেত্ৰত যিখিনি কাম তেওঁলোকে কৰিছিলে এই আধৰুৱা কামখিনি এই 5 বছৰত বিগত 5 বছৰত সম্পূৰ্ণ হ'ব বুলি আমি আশা কৰিছোঁ। আৰু চক্ৰধৰকৈ কেবিনেট মন্ত্ৰী দিবৰ বাবে আমি এই অনুৰোধ কৰিছোঁ যে কংগ্ৰেছৰ দিনত যিখিনি মৰাণত আধৰুৱা কাম থাকি গ'ল, যেনে আপোনাৰ ডেইলী বজাৰখন সম্পূৰ্ণ নহ'ল, ITI কলেজখন সম্পূৰ্ণ নহ'ল আৰু অভয়পুৰৰ যিখন ষ্টেডিয়াম সেইখন সম্পূৰ্ণ নহ'ল, তাৰ কাৰণে আমি চক্ৰধৰ গগৈয়ে আমাক প্ৰতিশ্ৰুতি দিছিল যে তেওঁ অনাগত 5 বছৰত তেওঁ সেইখিনি কামখিনি সম্পূৰ্ণ কৰিম বুলি কৈছিল। সেই গতিকে আমি মৰাণ সমষ্টিৰ তৰফৰ পৰা চক্ৰধৰ গগৈক আমি কেবিনেট মন্ত্ৰী হিচাপে পাবৰ কাৰণে অনুৰোধ জনাইছোঁ।